Hey guys, স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আজি তিনিটা বস্তু আমি আনবক্সিং কৰিম আৰু এই তিনিটা মোৰ খুব ইম্পৰ্টেণ্ট আছিল, সেইটোৰ কাৰণে আজি এই তিনিটা বস্তু পাৰচেছ কৰিছোঁ আৰু আপোনালোকক দেখাম ইয়াত কি কি আছে কি কি নাই। এইটো প্ৰথম ইয়াতে আছে আপোনাৰ এটা মডেম, এইটো আপোনাৰ জিঅ' 5 আৰু ইয়াতে এটা আছে ফ্লিপকাৰ্টৰ পৰা অনা হেডফোন আৰু ইয়াতে এটা আছে এয়াৰটেল এক্সট্ৰিম। এই এক্সট্ৰিমটো ব্যৱহাৰ কৰি মই মোৰ ননস্মাৰ্ট টিভিটো মই স্মাৰ্ট কৰিব পাৰোঁ, সেইকাৰণে মই আনিছোঁ। তো বলক আনবক্সিং আৰম্ভ কৰোঁ। প্ৰথমতে আমি আনবক্সিং কৰোঁ ফ্লিপকাৰ্টৰ পৰা হেডফোনটো। আছে বিল এখন আছে। এই হেডফোনটোৰ কাৰণে মই বহুত এক্সাইটেড হৈ আছিলোঁ। কাৰ্তিক আৰিয়ান, কায়ৰা আদৱানী আৰু ইয়াত আমাৰ তিনিটা মহাৰথী ৰেভো, ধোনী আৰু ৰাইনা। বলক এইটো ছাইড কৰোঁ সোনকালে আৰু হেডফোনডাল ব্যৱহাৰ কৰিম বাৰু কিন্তু পিছত, এতিয়া নহয়। আৰু বাকী আনবক্সিং দুটা কৰি লওঁ ফটাফট। এয়াৰটেল এক্সট্ৰিমটো কি আছে চাম, ইয়াৰ ব্যৱহাৰো চাম বাৰু, আগতে কি কি আছে চাই লওঁ। ইয়াতটো ফাৰ্ষ্ট অফ অল ডিভাইচটো এইটো, ইয়াত এটা ৰিম'ট আছে, তলত আছে আপোনাৰ বেটাৰী এডাপ্টাৰ, আপোনাৰ ইউজাৰ মেনুৱেল, আৰু এডাল USB 2.0 কেবল। ইয়াৰ বক্সত কি কি কণ্টেণ্ট আছে আপোনাৰ ইয়াতে লিখাই আছে। স্মাৰ্ট ষ্টিক্স, ভইচ ৰিমোট, এডাপ্টাৰ। আৰু ইয়াৰ দামটো আছে আপোনাৰ ৩,৯৯৯ টকা। এয়াৰটেল এক্সট্ৰিমত আপোনাৰ কি কি পাব লিখাই আছে ইয়াতে। উইংক মিউজিক, এয়াৰটেল এক্সট্ৰিম এপ, এমাজন প্ৰাইম ভিডিঅ', নেটফ্লিক্স, G5, গুগল প্লে। এতিয়া আমি আনবক্সিং কৰিম জিঅ' 5। জিঅ' 5 আছে ইউজাৰ মেনুৱেল, আৰু ইয়াতে আছে আপোনাৰ এডাপ্টাৰ আৰু USB কেবল। এইটো ল'লে আপোনাৰ টিভিটো আপুনি নেটফ্লিক্স, নন স্মাৰ্ট টিভিটো আপুনি নেটফ্লিক্স, ইউটিউব, এমাজন প্ৰাইম ভিডিঅ' আদি চাব পাৰিব।